2021 বৰ্ষৰ ঈশান উদয় স্কলাৰশ্বিপৰ ফৰ্ম কেনেকৈ ফিল আপ কৰিব এই ভিডিঅ'ত আপোনালোকক জনাই দিয়া হ'ব। আপুনি যিটো মোবাইলতে এই ভিডিঅ' চাইছে সেই মোবাইলতে ঘৰতে বহি ফৰ্ম ফিল আপ কৰিব পাৰিব। ছাত্ৰ ছাত্ৰী এইটো মাহিলী টকা পাব, 5400ৰ পৰা 7800 মাহিলী টকা পাব ছাত্ৰ ছাত্ৰী। এই ভিডিঅ'ত এতিয়া দেখাই দিয়া হ'ব ছাত্ৰ ছাত্ৰী ফৰ্ম ফিল আপ কেনেকৈ কৰিব। আপোনালোকে যিটো ভিডিঅ' চাইছে সেই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব, সেই লিংকত ক্লিক কৰিব। ক্লিক কৰি অনলাইন স্কলাৰশ্বিপ য'ত লিখা আছে তাতে ক্লিক কৰি এই পেজত আহিব। এই পেজত আহি নিউ ৰেজিষ্ট্ৰেশ্যন ইয়াতে ওপৰত চাই লওক, নিউ ৰেজিষ্ট্ৰেশ্যন ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেধৰণৰ পেজ আহিব, তাৰপিছত এই পেজৰ তলত আহিব। তলত আহি আপোনালোকৰ কাম কৰিব লাগিব, ইয়াতে চাই লওক তিনিটা টিকমাৰ্ক দিব লাগিব, 1 2 3। এই তিনিটা বক্স আছিল, এই বক্সত মই টিক মাৰ্ক কৰি দিছোঁ। দিয়াৰ পিছত এতিয়া মই কণ্টিনিউ, এই কণ্টিনিউ ক্লিক কৰিম। ক্লিক কৰাৰ পিছত ইয়াতে আপোনাৰ ৰাজ্য ছিলেক্ট কৰিব লাগিব, আসাম বুলি ছিলেক্ট কৰিছোঁ। তাৰপিছত ইয়াতে স্কলাৰশ্বিপ কেটেগৰি, এতিয়া মই পোষ্ট মেট্ৰিক টপ ক্লাছ এইটো ছিলেক্ট কৰিম। তাৰপিছত ইয়াতে ছাত্ৰ বা ছাত্ৰীৰ নাম লিখিব লাগিব এইটো বক্সত। তাৰপিছত ইয়াতে স্কিম টাইপ লিখিব লাগিব, স্কলাৰশ্বিপ স্কিম। তাৰপিছত ইয়াতে ছাত্ৰ বা ছাত্ৰীৰ জন্মৰ তাৰিখ, ডেট অফ বাৰ্থ, এতিয়া ছাত্ৰ ছাত্ৰীৰ যিটো ডেট অফ বাৰ্থ হয় সেইটো ছিলেক্ট কৰিব। মই এইবিলাক উদাহৰণ দি আছোঁ। তাৰপিছত কাম কৰিব ইয়াতে জেণ্ডাৰ কি হয়, মেল ফিমেল যিটো হয় সেইটো ছিলেক্ট কৰিব। তাৰপিছত ইয়াতে মোবাইল নম্বৰ দিব লাগিব, ইমেইল আইডি দিব লাগিব। তাৰপিছত বেংকৰ IFSC কোড, বেংকৰ IFSC কোড বেংকৰ পাছবুকত লিখা থাকে। তাৰপিছত IFSC কোড কনফাৰ্ম কৰিব দিছে, তাৰপিছত বেংকৰ একাউণ্টৰ নম্বৰ, তাৰপিছত কনফাৰ্ম কৰিব দিছে একাউণ্টৰ নম্বৰ, তাৰপিছত বেংক নেম, কি বেংকত আপোনাৰ একাউণ্ট, SBI ইউনিয়ন যিটো আছে সেই বেংকৰ নাম ইয়াতে লিখিব। তাৰপিছত ইয়াতে আইডেণ্টিফিকেশ্যন ডিটেইলছ বুলি লিখা আছে, ইয়াতে আপোনাৰ আধাৰ নম্বৰ বা বেংক, যদি আপুনি বেংক একাউণ্ট নম্বৰ ছিলেক্ট কৰে তেতিয়া আপোনাৰ, মই গোটেইখিনি ফিল কৰা নাই সেইকাৰণে এনেকুৱা ইৰৰ মেছেজ আহিছে। যেতিয়া মই এইটো ক্লিক কৰিম, বেংক পাছবুক, বেংক একাউণ্ট নম্বৰ ছিলেক্ট কৰিছোঁ, তাৰপিছত ইয়াতে আপোনাৰ বেংকৰ পাছবুকৰ ফটো বিচাৰিছে, স্কেন কপি, PDF বা আপুনি JPG ফাইলত আপলোড কৰিব লাগিব বেংকৰ পাছবুক। তাৰপিছত ইয়াতে কৈছে আধাৰ নম্বৰ ইয়াতে উল্লেখ কৰিব লাগিব। এইখিনি ফাইল আপলোড কৰি আপোনালোকৰ কাম কৰিব লাগিব। ইয়াতে কেপচা লিখা আছে, এই কেপচা এইটো বক্সত চেম টু চেম এণ্টাৰ কৰি ৰেজিষ্টাৰ ইয়াতে ক্লিক কৰিব লাগিব। ক্লিক কৰি তাৰপিছত আপোনালোকৰ মোবাইলত লগইন আইডি পাছৱৰ্ড যাব, তাৰপিছত সেই পাছৱৰ্ড লগইন আইডি লৈ লগইন হ'ব লাগিব। লগইন হৈ বাকী প্ৰচেছ কৰিব পাৰিব। ডিগ্ৰী কোৰ্চৰ ছাত্ৰ ছাত্ৰী ফৰ্ম ফিল আপ কৰিব পাৰে। যিসকলে BA BCOM BSc পঢ়ি আছে সেই হ'ল ছাত্ৰ ছাত্ৰী, UGC কোৰ্চ হয়, UGCৰ আণ্ডাৰত যিসকলে পঢ়ি আছে সেই হ'ল ছাত্ৰ ছাত্ৰী, এই সুবিধা লাভ কৰিব, মাহিলী টকা পাব। আৰু ছাত্ৰ ছাত্ৰী ফৰ্ম ফিল আপ কৰি তাৰপিছত কাম কৰিব লাগিব, চেক কৰিব পাৰিব যে ভেৰিফিকেশ্যন হ'লনে নাই। এইখিনি ডিটেইলছ লগইন হৈ ছাত্ৰ ছাত্ৰী কৰিব পাৰিব। ইয়াতে চাই লওক যেতিয়া এইখিনি প্ৰচেছ কমপ্লিট কৰিব, কমপ্লিট কৰি ওপৰত লগইনটো এপ্লাই লিখা আছে ইয়াতে ক্লিক কৰিব ওপৰত। তাৰপিছত ইয়াতে এপ্লিকেশ্যন আইডি, পাছৱৰ্ড আৰু কেপচা চেম টু চেম, ইয়াতে যিটো কেপচা থাকিব এইটো বক্সত এণ্টাৰ কৰি লগইন হ'ব। লগইন হৈ তাৰপিছত বাকী প্ৰচেছ কৰিব পাৰিব, কাৰণ মোৰ হাতত কোনো ধৰণৰ কেণ্ডিডেট নাই। প্ৰথম আপোনালোকক ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ দেখাই দিয়া হ'ল। ৰেজিষ্ট্ৰেশ্যন কৰি ছাত্ৰ ছাত্ৰীৰ এপ্লিকেশ্যন নম্বৰ, তাৰপিছত পাছৱৰ্ড, তাৰপিছত কেপচা, তাৰপিছত লগইন হৈ বাকী প্ৰচেছ কৰিব পাৰিব। যদি আপুনি ফৰ্ম ফিল আপ কৰিব বিচাৰিছে বা অধিক জানিব বিচাৰিছে তেতিয়াহ'লে কাম কৰক, এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব, সেই লিংকত ক্লিক কৰি গোটেই তথ্য জানিব পাৰিব, লগতে ফৰ্ম ফিল আপ কৰিব পাৰিব। ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব।